Namaskar, apuni sai se live hour, moi joint to Madhav Goswami. Rahul aur Nyay Yatra. Rahul Gandhi Nyay Yatra pode pode othontor aru ebar Nyay Yatra birudhe gusor ruju korile Jorhat arukhe. Jorhat arukhe Rahul Gandhi Nyay Yatra birudhe ruju korise nijabobia gusor. Ainu longha kori Nyay Yatra korar babe gusor ruju korile Jorhat arukhe. নির্ধারিত পথৰ বিপৰীতে জৰহাট চহৰৰ মাজৰে অন্য পথৰে যাত্ৰা কৰাৰ বাবে ৰুজু কৰা হৈছে গুছৰ হঠাৎ পথ হলনি কৰাৰ বাবে চহৰখনত যানবাহনৰ লগতে পথচাৰী ব্যাপক হাৰত হাৰাশাস্তি হোৱাৰ অভিযোগ কৰিছে জৰহাট আৰক্ষীয়ে ইমানে নহয় কংগ্ৰেছ নেতা কেবি বাইজুৱে সমদলকাৰীসকলক ট্ৰেফিক বেৰিকেড ভাঙিবলৈ উচতনি দিয়া বুলি অভিযোগ উত্থাপন কৰিছে আৰক্ষীয়ে সেই সময়তে আৰক্ষী লোকক অপদস্থ কৰা বুলিও এজাহাৰত উল্লেখ কৰিছে আৰক্ষীয়ে এজাহাৰত কেবি বাইজুৰ বিৰুদ্ধে অপৰাধজনিত ষড়যন্ত্ৰৰ অভিযোগত ফৌজদাৰী গোচৰ ৰুজু কৰা হৈছে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ বিৰুদ্ধে ৰাজহুৱা সম্পত্তিৰ ক্ষতি প্ৰতিৰোধ আইন চমুকৈ পিডিপিপি আইনৰ অধীনত 120 বি 115 2 143 147 188 283 323 আৰু 353 ধাৰাত ৰুজু কৰিছে গোচৰ অথন্তৰে লগ্নেৰা হৈছে ৰাহুল গান্ধীৰ ভাৰত জড়ো ন্যায় যাত্ৰাত অসমত প্ৰৱেশ কৰা মাত্ৰকে এটাৰ পিছত আনটো অঘটন ভাৰত জড়ো ন্যায় যাত্ৰাত অংকিতা আতংকৰ পাছত এইবাৰ জৰহাট চহৰতো অথন্তৰে লগ্নেৰিলে ৰাহুল গান্ধীক ভাৰত জড়ো ন্যায় যাত্ৰাৰ বাছ যাবলৈ প্ৰশাসনে নিৰ্ধাৰিত কৰি থৈছিল চহৰৰ কে বি ৰোড কিন্তু নিৰ্ধাৰিত পথেৰে নগৈ গড়ালিয়েদি সোমাল ৰাহুলৰ বাছ ঠেক পথত ৰাহুলৰ বাছ সোমোৱা মাত্ৰকে হাহাকাৰ লাগিল পথত ৰাহুল গান্ধীৰ ওচৰত পৰা চাবলৈ Rahul Gandhik usora pura sabolai heta upora logale pothosari aru tar majote ene dore ek onahuta paristhitir srushti hol raspothot Rahul Gandhir Bharat Jodo Nyay Yatrar aji ditiyo din ahomot jahajere majuli nimati ghatot uposthit hoy Rahul Gandhi prothome auniyati hotro dorshon koribor Rahul Gandhie সত্ৰাধিকাৰ পিতাম্বৰ দেৱ গোস্বামীক সাক্ষাৎ কৰিব ৰাহুল গান্ধীয়ে ইয়াৰ পিছতে কমলাবাৰী চাৰিআলিত পদযাত্ৰাত অংশগ্ৰহণ কৰিব জেৰেঙামুখ তিনিআলিটো পদযাত্ৰা ৰাহুল গান্ধীৰ উল্লেখযোগ্য যে অসমত 25 জানুৱাৰীত অন্ত পৰিব ৰাহুলৰ পদযাত্ৰা জৰহাটৰ পৰা আমাৰ দুয়োগৰাকী সাংবাদিক গৌতম বৰা আৰু দিগন্ত হাজৰিকা সংযুক্ত হৈছো পোনপটীয়া সম্প্ৰচাৰত গৌতম ইতিমধ্যে ৰাহুল গান্ধী ন্যায় যাত্ৰা ৰাওনা হৈছে মাজুলী অভিমুখে আমি ইতিমধ্যে জনাইছো আমাৰ দৰ্শকসকলক আপোনালোকৰ জৰিয়তে আজি ৰাহুল গান্ধীৰ ৰোড মেপ কেনেকুৱা কোট কোট কাৰ্যকুশী আছে আৰু তাৰ সমান্তৰালকৈ যদি অথন্তৰ কথা কোৱা হয় এটাৰ পিছত আনটো বিপদ অথন্তৰে লগ এৰা নাই ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাক জৰহাট আৰক্ষীৰ গোচৰ হয় হনিশ্চয়কৈ জয়ন্ত চক আমি ইতিপূৰ্বে উল্লেখ কৰিছোঁ যে প্ৰায় সাতটাকৈ ধাৰাত ভাৰত জড়ো ন্যায় যাত্ৰাৰ যিকেইগৰাকী অৰ্গেনাইজাৰ বি কে বাইজুকে ধৰি কেইবাগৰাকী ব্যক্তিৰ বিৰুদ্ধে যোৰহাট আৰক্ষীয়ে চুমুটো গোচৰ লৈছে নিজাববীয়া গোচৰ ৰুজু কৰিছে কিয়নো কালি যি পি ডব্লিউ ডি পুলিচ পইণ্টৰ পৰা কে বি ৰোডেৰে নগৈ গড়ালিৰ মাজেৰে এই ভাৰত জড়ো ন্যায় যাত্ৰাৰ হৈ যি পদযাত্ৰা কৰিছিলে ৰাহুল গান্ধীয়ে তাকে লৈ ইতিমধ্যে তেওঁলোকে যি নিয়ম ভংগ কৰাৰ অভিযোগ উত্থাপন কৰিছে যোৰহাট আৰক্ষীয়ে কিন্তু বহুতৰে মনত জয়ন্ত এটা প্ৰশ্ন সৃষ্টি হৈছে যে ইতিমধ্যে যোৰহাট আৰক্ষীৰ যদি সহযোগিতা লাভ নকৰে তেনেহ'লে ইমান শ শ আৰক্ষী মোতায়েন কৰি থকাৰ পাছত পি ডব্লিউ ডি পুলিচ পইণ্টৰ পৰা এই ন্যায় যাত্ৰাৰ দলটোক কেনেদৰে গড়ালিৰ মাজেৰে যাবলৈ সক্ষম হ'ল গতিকে বহু লোকে ধাৰণা কৰিছে যে এই ক্ষেত্ৰত যোৰহাট আৰক্ষীৰ প্ৰত্যক্ষ সহযোগিতা আছিলে নহ'লে তেওঁলোকে বাধা দিব পাৰিলেহেঁতেন সেই যাত্ৰা যি আগবাঢ়ি গৈছিলে কিয়নো সেই সময়ত গাড়ী অতিকৈ ধীৰে ধীৰে গাড়ী চলাচল কৰিছিলে কে বি ৰোডলৈ গাড়ীখন আগবাঢ়ি যাব খুজিছিলে কিন্তু তাৰ পাছত তেওঁলোকে গড়ালেদি আগবঢ়াই লৈ গ'ল আৰু গতিকে সেই ঘটনাই ইতিমধ্যে যোৰহাটৰ বিভিন্ন মহলৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে আৰু সকলোৰে মনত এটাই প্ৰশ্ন উদয় হৈছে যে ইমান দক্ষ আৰক্ষী কিয় সেই যাত্ৰা পথটো যেতিয়া তেওঁলোকে ভুল পথেৰে অগ্ৰসৰ হৈছিলে কিয় ৰখাবৰ বাবে সক্ষম নহ'ল প্ৰথম কথা আৰু দ্বিতীয়তে আজি আমি দেখুৱাইছোঁ এতিয়া ব্ৰহ্মপুত্ৰৰ মাজত ৰাহুল গান্ধী ডাঙৰীয়া সাধাৰণ যি ফেৰী নিমাতীঘাটৰ পৰা মাজুলীলৈ চলাচল কৰা যি ফেৰী সেই ফেৰীয়ে ইতিমধ্যে মাজুলীলৈ যাত্ৰা অব্যাহত ৰাখিছে আৰু কিছু সময়ৰ পাছতে গৈ
অফলামুখ ঘাটত গৈ উপস্থিত হবগৈ। আমি দেখুৱাইছো যে এই মুহূৰ্তত রাহুল গান্ধী ডাঙরিয়ায় অতি বিপজ্জনকভাবে কোনো লাইফ জ্যাকেটও পরিধান করা নাই। আমি দেখুৱাইছো যে সাধারণত এনে ধরনের ফেরি সমূহত অতি বিপদসংকুল যাত্রা আমি বারম্বার এনে ধরনের বাতরি সম্প্রচার করিয়ে থাকো। আপনি লক্ষ্য করক যে সেই নাওর আগত গৈ এনে ধরনের বার্তালাপ করেছে, নাওর যে গুড়িয়াল আছে বা ইয়ার যে কর্মচারী আছে সৈতে বার্তালাপ করেছে রাহুল গান্ধী ডাঙরিয়ায়। আর কিছু সময় পিছনে মাজুলী অফলাঘাটত উপস্থিত হব, তারপর অফলামুখ ঘাটে আগবাড়ি যাওয়ার অন্তত কমলাবাড়ী চারিআলিত রোড শোত অংশগ্রহণ করব। তারপর আউনিয়াটি সত্রত সত্রাধিকার সম্বন্ধিত বিশিষ্ট নাগরিক রাইজর সঙ্গে আলোচনাত মিলিত হব। আর তারপর বিয়লি প্রায় 2 বজাত রাজীব গান্ধী ক্রিয়া প্রকল্প দুপরিয়া আহার গ্রহণ করার অন্তত জেংরাইমুখতো এক রোড শোত অংশগ্রহণ করব। আমি পুনপটিয়াকৈ দেখুৱাইছো নিউজ18 অসম নর্থ ইষ্টৰ দর্শকসকলক যে যিখন ফেৰীত বর্তমান নিমাতী ঘাটৰ পৰা অফলামুখ ঘাটলৈ এনেদৰে অগ্রসর হৈ আছে, সেই ফেৰীত রাহুল গান্ধী ডাঙৰীয়াক আমি দেখিবলৈ পাইছো এনেদৰে এই অবস্থাত অতি বিপদজনকভাৱে আমি দেখুৱাইছো যে নাওৰ টিঙত বর্তমান উঠি থকা বুলি কব পাৰি। আৰু যি কর্মচারী এনেধৰণৰ ফেৰীসমূহৰ সেই ফেৰীৰ কর্মচারীৰ সৈতে তেখেতে বার্তালাপ কৰি আছে, আৰু যি অথন্তৰে লগ নেৰা বুলি কোৱা হৈছে অসম সোমোৱাৰ পিছৰে পৰা, নাগালেণ্ডৰ পৰা অসমত প্ৰৱেশ কৰাৰ পিছৰে পৰা শিৱসাগৰত আমি দেখিবলৈ পালোঁ অংকিতা দত্তৰ যি প্ৰতিবাদ বা তেওঁৰ যি ন্যায় বিচাৰিছিল ৰাহুল গান্ধী ডাঙৰীয়াৰ পৰা, তাৰ ফলত আমগুৰিত যি নিৰ্ধাৰিত কাৰ্যসূচী আছিলে সেয়া বাতিল কৰিবলৈ বাধ্য হ'ল। ঠিক সেইদৰে যোৰহাটত তেওঁলোকৰ বিৰুদ্ধে বহুকেইটা গোচৰত ইতিমধ্যে বহুকেইটা ধাৰাত গোচৰ ৰুজু হৈছে। আৰু ঠিক সেইদৰে এতিয়া নিমাতীৰ পৰা মাজুলীত গৈ উপস্থিত হোৱাৰ পিছতে নিশ্চিত হ'ব পৰা যাব যে আজি তেওঁলোকৰ এই যাত্ৰা মসৃণ হ'বনে নহয়। কিন্তু এই যি যোৰহাটৰ যি ঘটনা, সেই যোৰহাটৰ ঘটনাই কিন্তু জয়ন্ত সৰ্বত্ৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে আৰু এক প্ৰশ্নবোধকৰ সৃষ্টি হৈছে যে যি যাত্ৰা পথ যিটো আছিলে, যিটো ভুল যাত্ৰা পথ বুলি কোৱা হৈছে, সেই পথেৰে আগবাঢ়ি যাওঁতে যোৰহাট আৰক্ষী কিয় ব্যৰ্থ হ'ল, সকলোৰে মনত সেইটোৱে প্ৰশ্ন। শ আৰক্ষী মোতায়েন কৰা হৈছিলে যে নো এণ্ট্ৰিত যদি গাড়ী এখন সৰ্বসাধাৰণ লোকে ভৰাব খোজে তেওঁলোকক 2000 টকা পৰ্যন্ত ফাইন কৰা হয়, কিন্তু গৰ্ণালীৰ মাজেৰে যেতিয়া সেই কনভয়টো সোমাই আহিবলৈ গৈছিলে কিয় আৰক্ষীয়ে বাধা দি ৰাখিব নোৱাৰিলে, বা এই ক্ষেত্ৰত কিবা সহমৰ্মিতা আছে নেকি এই যাত্ৰাৰ প্ৰতি যোৰহাট আৰক্ষীৰ, তাক লৈ কিন্তু বৰ্তমান প্ৰশ্নৰ সৃষ্টি হৈছে জয়ন্ত। নিশ্চয় নিশ্চয় আপুনি দৃশ্য দেখুৱাই থাকক গৌতম। গৌতমে আমাক এয়া এক্সক্লুচিভ দৃশ্য দেখুৱাইছে ফেরির পৰা, আৰু বিপদজনকভাৱে এই যাত্ৰা আৰম্ভ কৰিছে ৰাহুল গান্ধীয়ে, লাইফ জেকেট পৰিধান কৰা নাই, আৰু লাইফ জেকেটক লৈ বিভিন্ন সময়ত প্ৰশ্ন উত্থাপন হয়। শেহতীয়াকৈ কুশল কলিতা নামৰ এজন আৰক্ষী জোৱানৰ মৃত্যুৰ প্ৰসংগটো সেই একেই বিষয়ে উত্থাপন হৈছিল দেখিবলৈ পোৱা হ'ল। আজি ৰাহুল গান্ধীয়ে লাইফ জেকেট পৰিধান নকৰাকৈ, ভূপেন বৰাই লাইফ জেকেট পৰিধান নকৰাকৈ এই যাত্ৰা মাজুলীলৈ আৰম্ভ কৰিছে। দিগন্ত আছে আমাৰ সৈতে, দিগন্ত আপোনাৰ সৈতে সংযুক্ত হৈছো, কোন স্থানত এই মুহূৰ্তত আপুনি উপস্থিত আছে জানিব বিচাৰি। জয়ন্ত ছাৰ, মই বৰ্তমান উপস্থিত আছো নিমাতী ঘাটত উপস্থিত আছো, যিহেতু যদিও আজি ৰাহুল গান্ধীৰ যি দ্বিতীয়টো দিন ন্যায় যাত্ৰাৰ দ্বিতীয়টো দিন, ইতিমধ্যে ৰাহুল গান্ধী ফেৰীৰে তেওঁ মাজুলীৰ অফলাঘাটলৈ ৰাওনা হ'ল, ইতিমধ্যে নদীৰ মাজত আছে। আৰু এই মুহূৰ্তত কিন্তু তেওঁৰ লগত বহুখিনি আন যান বাহন আছিলে বা বহুখিনি লোক তেওঁৰ লগত আছিল, সেইসকল লোকে ইতিমধ্যে আন ফেৰীৰে তেওঁলোকে মাজুলীলৈ যাত্ৰা আৰম্ভ কৰিছে। মই সেই দৃশ্য কিছু মোৰ সতীৰ্থ দেখুৱাইছে যে এইসমূহ গাড়ী পাৰ কৰি লৈ যোৱা হৈছে, আৰু ইতিমধ্যে সতীৰ্থ গৌতমে কৈছে এখন সাধাৰণ ফেৰীৰে ৰাহুল গান্ধী ডাঙৰীয়া যিহেতু মাজুলীলৈ ৰাওনা হৈছে, আৰু কালিৰে পৰা আমি যদি কওঁ, কালি জয়ন্ত দিনৰ পুৱাৰ ভাগৰ পৰাই যদি কওঁ, তেওঁলোক বহুকেইটা কাৰ্যসূচী, তেওঁ নিৰ্ধাৰিত কাৰ্যসূচীও বাতিল কৰিবলগীয়া হ'ল আমগুৰিত, আৰু তাৰপিছত যোৰহাটত যেতিয়া প্ৰৱেশ কৰিছে, যিটো নগৰত প্ৰৱেশ কৰাৰ লগে লগেই কে পি চাৰিআলিৰ পৰা তেওঁ যি পদযাত্ৰা, সেই পদযাত্ৰাই কিন্তু বিশেষ চৰ্চা লাভ কৰি আছে, এই মুহূৰ্ততো চৰ্চা লাভ কৰিছে। আৰু যিহেতু প্ৰতিটো শাসক বিৰোধী দুয়োটা ৰাজনৈতিক দলেই এই মুহূৰ্তত কিন্তু এই বিষয়টো বিশেষভাৱে চৰ্চা হৈছে, যিহেতু কালি পদযাত্ৰাৰ সময়ছোৱাত বহু লোক পদপিষ্ট হৈছে, আৰু পদপিষ্ট হোৱাৰ পিছতেই
এই বিষয়টো চৰ্চালৈ আহিল আৰু তাৰপিছত গোচৰো ৰুজু হৈছে, ইতিমধ্যে কেইবাটাও ধাৰাত এই গোচৰ ৰুজু হৈছে আৰু পৰৱৰ্তী সময়ত আজি পুৱাৰ ভাগত তেওঁ 8:11 যিহেতু ৰংদৈ পথাৰৰ যি অস্থায়ী শিবিৰ, সেই শিবিৰৰ পৰা মাজুলীলৈ বুলি ৰাওনা হৈছে আৰু তেওঁ এই আজিৰ দিনটো কেনেধৰণে পাৰ হয় বা এই যি ন্যায় যাত্ৰা, এই ন্যায় যাত্ৰা কেনেধৰণে সুকলমে পাৰ হয় সেই কথাটো আমি পৰৱৰ্তী সময়তে জানিব পৰা যাব। কিন্তু ৰাহুল গান্ধীৰ যি আচলতে ভাৰত জোৰো ন্যায় যাত্ৰা, এই যাত্ৰা কিমান দূৰ সফল হৈছে এই কথাখিনিও পৰৱৰ্তী সময়তে ইয়াৰ ছবি পোহৰলৈ আহিব। কিন্তু কালিৰ যি ঘটনা, কালিৰ যিটো ঘটনা, এই ঘটনাটোৱে কিন্তু বিশেষভাৱে নগৰত, বিশেষভাৱে যোৰহাটত চৰ্চা লাভ কৰি আছে। কিয়নো আৰক্ষী প্ৰশাসন সেই মুহূৰ্তত কিয় ব্যৰ্থ হ'ল, যিহেতু কেবি চাৰিআলিৰ যিটো দাসেনকোৰ সন্মুখেৰে বৰুৱা চাৰিআলিলৈ যোৱাৰ যিটো পথ নিৰ্ধাৰণ কৰি দিয়া হৈছিল, সেই পথটোতেই আৰক্ষী প্ৰশাসন যথেষ্ট মোতায়ন কৰা আছিল আৰু গড়ালিৰ সেই একে স্থানতে, যিহেতু সেয়া পুলিচ পইণ্ট আছিল, সেই পুলিচ পইণ্টটোত বৃহৎ সংখ্যক আৰক্ষী প্ৰশাসন তাত নিয়োজিত আছিল। সেই সময়ত কিয় আচলতে সেই বিষয়টোক লৈ কিছু ৰহস্যৰ সৃষ্টি হৈছে, আৰক্ষীৰ বেষ্টনী, কটকটীয়া নিৰাপত্তা বেষ্টনী, তাৰ মাজত কেনেদৰে ভুল পথেৰে গতি কৰিলে ৰাহুল গান্ধীৰ এই ন্যায় যাত্ৰা, তাকে লৈ প্ৰশ্ন উত্থাপন হৈছে। দিগন্ত আপুনি থাকিব সংযুক্ত হৈ। গৌতম, পুনৰবাৰ আপোনাৰ কাষলৈ আহিছোঁ। আপুনি দেখুৱাই আছে আমাক এক্সক্লুচিভ এই দৃশ্য পোনপটীয়া সম্প্ৰচাৰৰ জৰিয়তে এখন সাধাৰণ ফেৰীৰে ৰাওনা হৈছে মাজুলী অভিমুখে আৰু এই মাজুলীৰ বাবে ফেৰী সেৱাৰ অনুমতি বিচাৰি, মাজুলীত ন্যায় যাত্ৰাৰ অনুমতি বিচাৰি হাবা থুৰি খাবলগীয়া হৈছিল। জয়ন্ত চাওক, আমি ইতিমধ্যে কংগ্ৰেছৰ শীৰ্ষ নেতৃবৰ্গৰ সৈতে আমি কথা পাতিছিলোঁ আৰু জানিব পাৰিছোঁ যে তেওঁলোকৰ ফেৰীৰ বাবে যি চৰকাৰী ফেৰী বিচাৰিছিল, আমি যি ইয়াৰ কৰ্তৃপক্ষৰ সৈতে কথা পাতিছিলোঁ, এনেধৰণৰ চৰকাৰী ফেৰী প্ৰথম কথা যে কোনো ভাড়ালৈ ল'ব নোৱাৰে, অনলাইন ব্যৱস্থাৰে যিসমূহ টিকেট বুকিং কৰা হয় আৰু যদিহে ভাড়ালৈ লোৱা হয় তেনেহ'লে কিছুদিনৰ পূৰ্বৰ পৰাই সংশ্লিষ্ট বিভাগৰ সৈতে যোগাযোগ কৰি তেনেধৰণৰ কৰিব লাগিব। কিন্তু এওঁলোক এই যি ভাৰত জোৰো ন্যায় যাত্ৰাৰ যি কৰ্তৃপক্ষ বা তেওঁলোকৰ যি দায়িত্বত থকা লোকসকলে অনলাইন ব্যৱস্থাৰে যি ৰ' পেক্স ইতিমধ্যে বুক কৰি তাৰ জৰিয়তে গাড়ীসমূহ অনাৰ, একাংশ গাড়ী নিয়াৰ ব্যৱস্থা কৰিছে আৰু যি ব্যক্তিগত যি ফেৰী, সেই ফেৰী ব্যক্তিগত ফেৰীসমূহ ভাড়া কৰি ল'ব পৰা যায় আৰু তেওঁলোকে ব্যক্তিগত দুখন ফেৰী এনেধৰণে ভাড়া কৰি মাজুলীলৈ যোৱাৰ ব্যৱস্থা কৰিছে আৰু বাকী যিসমূহ গাড়ী, কিয়নো আমি কৈছোঁ যে বিশাল কনভয় যায় বগীবিল দলং হৈ ধেমাজি হৈ মাজুলীলৈ হয়তো গৈ ইতিমধ্যে উপস্থিত হৈছেগৈ আৰু এনেধৰণেই এই ক্ষেত্ৰত চৰকাৰী পক্ষ বা তাৰ পৰা কোনো বাধা নাই পোৱা বুলিয়েই কংগ্ৰেছ নেতৃত্বই আমাক কিছু সময় পূৰ্বে জানিবলৈ দিছে আৰু ইতিমধ্যে তেওঁলোকে অনলাইন ব্যৱস্থা বা তেওঁলোকে যিসমূহ টিকেট কাটিছে বা যিধৰণে বুক কৰিব লাগে সেই পদ্ধতিৰে বুক কৰাৰ অন্তত তেওঁলোকে গাড়ীসমূহ পাৰ কৰিবলৈ বা এনেধৰণে নিমাতী ঘাটৰ পৰা মাজুলীলৈ যাবলৈ সক্ষম হৈছে বুলি জানিবলৈ দিছে। জয়ন্ত, কিমান গৌতম, কিমান সময়ৰ প্ৰয়োজন হ'ব অফলামুখ ঘাট পাবলৈ? কিমান সময় জন্ত আমি দেখুৱাইছোঁ যে নিৰ্মীয় হয় হয় নিশ্চয়কৈ জন্ত দেখুৱাইছোঁ যে ৰাহুল গান্ধী ডাঙৰীয়াৰ লগতে কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বই দেখা পাব যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত যিখন দলং নিৰ্মাণ হৈ আছে যোৰহাটৰ পৰা মাজুলীলৈ, সেই দলঙৰ নিৰ্মাণ কাৰ্যৰ অধিকাংশ খুঁটাই, প্ৰায় 80% খুঁটাৰ নিৰ্মাণ ইতিমধ্যে প্ৰায় সম্পূৰ্ণ হোৱাৰ দিশে আগবাঢ়িছে আৰু সেই দলংখনো বৰ্তমান সকলোৱে চাই যাব পাৰিব, কিয়নো এই নিৰ্মীয়মান দলংখনৰ বাবে 3টা খুঁটা নিৰ্মাণ কৰিব পৰা নাই নাওসমূহ বা ফেৰীসমূহ যাবৰ বাবে আৰু তাৰ মাজে আমি বৰ্তমান যাত্ৰা কৰি আছোঁ আৰু কংগ্ৰেছৰ শীৰ্ষ নেতৃত্ব বা ৰাহুল গান্ধী ডাঙৰীয়াইও সেয়া দেখা পাব যে অসমৰ যিখিনি উন্নতি হৈছে বা এনেদৰে হয়তো যেতিয়া ফেৰীৰে আহিব লগা হৈছে ভৱিষ্যতে হয়তো ফেৰীৰে নহয় দলঙেৰে মাজুলীলৈ যাব পাৰিব, কিয়নো যিখন দলং নিৰ্মাণ হৈ আছে সেই দলং আজি তেওঁলোকে নিজে স্বচক্ষে প্ৰত্যক্ষ কৰিব পাৰিব। আমি দেখুৱাইছোঁ যে সেয়া নিৰ্মাণ দলং অতি দ্ৰুতগতিত কাম সম্পূৰ্ণ হৈছে আৰু 2026-27 ভিতৰতে নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু এই দলঙৰ নিৰ্মাণস্থলীৰ কিছু নিলগত গৈয়ে আৰু হয়তো আমি 10 মিনিটৰ ভিতৰতে জয়ন্ত মাজুলীৰ অফলামুখ ঘাটত উপস্থিত হ'মগৈ। কিন্তু আমি এক বিশেষ খবৰ পাইছোঁ, আমি অফলামুখ ঘাটত গৈ পোৱাৰ পিছত সেই খবৰ ব্ৰেক কৰিম যে তাত যোৱাৰ পাছত তাত আমি কি পৰিস্থিতি দেখিবলৈ পাওঁ বা তাত কেনেধৰণৰ পৰিস্থিতিৰে অপেক্ষা কৰি আছে সেয়া আমি কিছু সময় পিছত অফলামুখ ঘাটত উপস্থিত হোৱাৰ পিছত আমি জানিব পাৰিম। কিন্তু এই মুহূৰ্তত আমি দেখুৱাই গৈছোঁ যে অতি বিপদজনকভাৱে ৰাহুল গান্ধী ডাঙৰীয়া এনেধৰণে ফেৰীৰ বা নাৱৰ
টিঙত উঠি আছে, তেওঁ কোনো লাইফ জেকেট পৰিধান কৰা নাই আৰু বিশেষকৈ যিকেইগৰাকী নাৱৰীয়া বা নাৱৰ গুৰিয়াল তেওঁলোকৰ সৈতে বাৰ্তালাপ কৰি আছে অতি বিপদজনকভাৱে। মই পুনৰবাৰ কৈছো যে অতি বিপদজনকভাৱে, হয়তো ৰাহুল গান্ধী ডাঙৰীয়াই নাজানে বা কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বও নাজানে যে ব্ৰহ্মপুত্ৰ নদীৰ ভয়াৱহতাৰ কথা। আৰু এনেধৰণে আমি আৰু এনেকুৱা শিক্ষা দি গৈছে, নিমাতৃ ট্ৰেজেডি 2021 চনৰ নিমাতৃ ট্ৰেজেডিয়ে সেই শিক্ষা দি থৈ গৈছে। তাৰ পিছতো কিন্তু এনেকুৱা ধৰণৰ এটা অসাৱধানতা, কংগ্ৰেছৰ শীৰ্ষ নেতৃত্ব, অসম প্ৰদেশ কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বই কিন্তু এই ক্ষেত্ৰত গুৰুত্ব আৰোপ কৰা পৰিলক্ষিত হোৱা নাই। গৌতমে এই বিষয়টো দৃষ্টিগোচৰ কৰিছে। গৌতম, এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ, দিগন্ত আপোনাকো ধন্যবাদ জনাইছোঁ। আমি কিছু সময় পিছতে আকৌ সংযুক্ত হ'ম আৰু 10 মিনিটৰ পিছত অফলামুখ ঘাটত উপস্থিত হ'ব ৰাহুল গান্ধী। আৰম্ভ হ'ব ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা মাজুলীত। ৰাইজৰ সঁহাৰি কেনেদৰে লাভ কৰে সেয়া কিছু সময় পিছতে স্পষ্ট হ'ব, কাৰণ মাজুলীত চলি আছে সদৌ অসম ভাওনা সমাৰোহ। আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম। লাইভ আৱৰত সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ।